নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল আছামিজ গভৰ্ণমেণ্ট জব। আজিও আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ। নতুনকৈ মুকলি হোৱা অসম বিধানসভাৰ অধীনত আপোনালোকে গ্ৰেড 3 গ্ৰেড 4 পদসমূহ লৈ আনিছোঁ। আপোনালোকে যদি 8 পাছ 10 পাছ 12 পাছ BA পাছ কৰিছে, আপোনালোকৰ অনুযায়ী আপোনালোকৰ 13টা শাখাত পদ ওলাইছে। তাৰ আপোনালোকৰ কোৱালিফিকেশ্যন অনুযায়ী পদসমূহ মিলি যাব আৰু আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি ভিডিঅ' ভাল পায় ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা প্ৰতিদিনে জবৰ আপডেটসমূহ পাই থাকিব। আহক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম যিটো জব আহিছে আপোনালোকৰ এছিষ্টেণ্ট ছেক্ৰেটাৰী ফালৰ পৰা যিটো আণ্ডাৰ ছেক্ৰেটাৰী পদ হয়, তাৰপিছতো আপোনালোকৰ হৈছে এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ পদ। আপোনালোকে দৰমহাসমূহ দেখিব পাৰিছে যে ভালে সংখ্যক দৰমহা দিয়া হৈছে। তাৰপিছত হৈছে এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, তাৰপিছত হৈছে ষ্ট'ৰ অফিচাৰ, তাৰপিছত হৈছে ষ্টেনো গ্ৰেড 2 পদ। ইয়াৰ দৰমহা আপোনালোকে দেখিব পাৰিছে 22,000 পৰা 97,000 টকা পৰ্যন্ত। ষ্টেনো গ্ৰেড 2 ইয়াৰটো ছেম হয়। তাৰপিছত লোৱাৰ ডিভিজন এছিষ্টেণ্ট, এইটো আপোনালোকৰ গ্ৰেড 3 পদ হয়। তাৰপৰা আছে LDA কাম প্ৰুফ ৰিডাৰ, এইটো আপোনালোকে দেখিব পাৰিছে 14,000 পৰা 70,000 টকা পৰ্যন্ত দৰমহা পাব। তাৰপিছত আপোনালোকৰ আছে ট্ৰেন্সলেটৰৰ পোষ্ট 14,000 পৰা 70,000 টকা। তাৰপৰা আছে WWO পোষ্ট, আপোনালোকৰ 14,000 পৰা 70,000 টকা। তাৰপৰা আছে ষ্টেনো গ্ৰেড 3, ইয়াৰ পৰা আপোনালোকে 14,000 পৰা 70,000 টকা দৰমহা পাব। তাৰপৰা আছে টাইপিষ্টৰ 14,000 পৰা 70,000 টকা। তাৰপৰা আছে টাইপ ৰেকৰ্ডিষ্টৰ 14,000 পৰা 70,000 টকা আপোনালোকে দৰমহা পাব। এই পদখিনিৰ কাৰণে আপোনালোকে যিটো কোৱালিফিকেশ্যনসমূহ দিয়া আছে আপোনালোকে মই কৈ দিছোঁ। এইটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে দেখিব পাৰিছে। যিখিনি আণ্ডাৰ ছেক্ৰেটেৰীত হয়, যিটো পোষ্ট আছিলে আপোনালোকৰ আণ্ডাৰ ছেক্ৰেটেৰীৰ পোষ্ট, তাৰ কাৰণে যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। যিটো এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ কাৰণে হয়, তাৰ কাৰণে MA পাছ কৰাসকলে এপ্লাই কৰিব পাৰিব। 8 পাছ 10 পাছ 12 পাছ সকলো আপোনালোকৰ কোৱালিফিকেশ্যন ইয়াত আছে, আপোনালোকে ভিডিঅ'টো চাই থাকক। এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ কাৰণে যিসকলে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। এছিষ্টেণ্ট লেংগুৱেজৰ কাৰণে আপোনালোকে যি অফিচাৰৰ কাৰণে যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তাৰপৰা আছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 ইংলিছ, এইটো ছেম হয় আপোনালোকৰ যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তাৰপৰা আছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন, যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ কাৰণে ছেম হয়, BSLৰ ডিগ্ৰী বিচাৰিছে, BA পাছ কৰিলে এপ্লাই কৰিব পাৰিব। LDA কাম প্ৰুফ ৰিডাৰৰ কাৰণে যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। যিটো ট্ৰেন্সলেটৰ পোষ্ট আছে তাৰ কাৰণেও BA পাছ কৰা সকলে এপ্লাই কৰিব পাৰিব। যিটো ৱাটছ এণ্ড ৱাৰ্ড ছাৰ্ভিচৰ কাৰণে BA পাছ কৰা সকলে এপ্লাই কৰিব পাৰিব। ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 কাৰণে যিসকলে HS পাছ কৰিছে, মানে হাই ছেকেণ্ডেৰী পাছ কৰিছে, 12 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তাৰ পিছৰ যিটো পদ আছে তাৰ বাবে 12 পাছ কৰা সকলে এপ্লাই কৰিব পাৰিব। যিটো টেপ ৰেকৰ্ডিষ্টৰ কাৰণে যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ এজ লিমিটসমূহ হৈছে 21 পৰা 38 বছৰ আৰু ইয়াৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব। আৰু অফলাইন এপ্লাই কৰাৰ আগত কেনেকৈ এপ্লাই কৰিব, কি কৰিব, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত গৈ এডভাৰটাইজমেণ্টখন ডাউনলোড কৰিব, লগতে তাৰ চিলেবাছসমূহ চাব, লগতে কেনেকৈ এপ্লাই কৰিব লাগে চাই মেলি আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰিব।